মঙ্গলদৈ মোৰ প্ৰিয় জায়গা মোৰ এটা বেলেগ ধৰণৰ সম্পৰ্ক আছে আমাৰ হেমন্ত দত্ত স্যার হেমন্ত দাৰ ঘৰ ইয়াত মোৰ বন্ধু অপুল দা নাই আজি আমাৰ মাজত কিন্তু অপুল দা মোৰ খুব ভাল ফ্ৰেণ্ড জ্যোতি দা সকলোখিনি আমাৰ সুন্দৰ বন্ধু ৰিপোজ গোটেই অসমত ফেমাছ আৰু অসমৰ প্ৰথম ফেন ক্লাব Thank you.
ভাগিয়ে দিব।